হেল্ল' ফ্ৰেণ্ডছ, অহাকালিৰ অন্তিম খবৰ আজিয়ে আপোনালোকক জনাব আহিছোঁ। কাৰণ অহাকালি অৰ্থাৎ 25 জানুৱাৰী লাষ্ট ডেট, গ্ৰেড 3 মুঠ 1458 পদ, শিক্ষা 12 পাছ। এই এডভাৰ্টাইজমেণ্ট মই আপোনালোকক আগতেও ভিডিঅ'ৰ জৰিয়তে জনাইছোঁ, কিন্তু লাষ্ট ডেট যিহেতু অহাকালি, সেয়ে পুনৰ এবাৰ আপোনালোকক মনত কৰি দিব বিচাৰিছোঁ। তো ফ্ৰেণ্ডছসকল, এই ভেকেঞ্চিবিলাক এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ ষ্টেনো আৰু হেড কনষ্টেবলৰ টোটেল চাব পাৰে আপোনালোকে। 1458 ভেকেঞ্চি আছে, এছিষ্টেণ্ট ছাব ইন্সপেক্টৰৰ 143 আৰু হেড কনষ্টেবলৰ 1315। ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যনবিলাক 12 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ পাৰ্চেণ্টেজৰ কথা নাই। ইয়াতে জেনেৰেলসকলৰ বয়সসমূহ 18-25 বছৰলৈ, এছ চি এছ টিৰ 5 বছৰ ৰিজাৰ্ভেশ্যন আছে, OBC MOBC 3 বছৰ ৰিজাৰ্ভেশ্যন আছে। দৰমহা 29,200-92,300 এছিষ্টেণ্ট ছাব ইন্সপেক্টৰৰ, আনহাতে হেড কনষ্টেবলৰ 25,500-81,100। অনলাইন 4 জানুৱাৰীৰ পৰাই হৈ আছিলে আৰু অহাকালি অৰ্থাৎ 25 জানুৱাৰী লাষ্ট ডেট। তো ফ্ৰেণ্ডছসকল, এই ভেকেঞ্চিখিনি চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ অৰ্থাৎ CRPFৰ আছিলে। আপোনালোকক সুবিধাৰ্থে ডেছক্ৰিপশ্যনত মই অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ আৰু অনলাইন এপ্লাই লিংকছ ৰাখিছোঁ। আপোনালোকে যদিহে এতিয়াও এপ্লাই কৰা নাই, এইখিনি পদত এপ্লাই কৰি ল'ব অহাকালিৰ ভিতৰত। ধন্যবাদ।